পুনৰস্বাগতম বাতৰি মাছলৈ। উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত বনৰীয়া মহে উপদ্ৰৱ চলাইছে। বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে এজন লোক। আহত লোকজন উত্তৰ গুৱাহাটীৰ জলাহৰ নৰেশ্বৰ দাস। আহত লোকজনক তুলাৰাম বাফনা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ৰংমহল চাপৰিৰ পৰা পানীত উটি আহিছিল পাঁচটা মহ। ৰজাদুৱাৰ ফেৰীঘাটত আশ্ৰয় লৈছিল বনৰীয়া মহকেইটাই। মহকেইটাই এতিয়াও বিচৰণ কৰিছে ৰজাদুৱাৰৰ আশে পাশে। খবৰ দিয়াৰ পিছতো উপস্থিত হোৱা নাই বন বিভাগৰ লোক। আৰু সেই মহকেইটাৰ ভিতৰৰ এটা মহে আক্ৰমণ চলাইছে এজন লোকক, আৰু সেই লোকজন আহত হৈছে। লগে লগে তেওঁক উত্তৰ গুৱাহাটী জলাহৰ এই লোকজনক তুলাৰাম বাফনা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আমি পুনৰবাৰ জনাইছোঁ, উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত বনৰীয়া মহৰ উপদ্ৰৱৰ খবৰ। বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে এজন লোক। আহত লোকজন উত্তৰ গুৱাহাটী জলাহৰ নৰেশ্বৰ দাস। আহত লোকজনক তুলাৰাম বাফনা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ৰংমহল চাপৰিৰ পৰা পানীত উটি আহিছিল পাঁচটা মহ। ৰজাদুৱাৰ ফেৰীঘাটত আশ্ৰয় লৈছিলে বনৰীয়া মহকেইটাই। মহকেইটাই এতিয়াও বিচৰণ কৰিছে ৰজাদুৱাৰৰ আশে পাশে। খবৰ দিয়াৰ পিছতো উপস্থিত হোৱা নাই বন বিভাগৰ লোক। শৰাইঘাট পুৰণি দলঙত পুনৰ মেৰামতি কৰা